তইতো পিয়নটোকে কাগজ পত্ৰবোৰ দি থৈ আহিছ? পিয়নটোকে দি থৈ আহিছো, সি বা দিলেগৈ নাই এতিয়া। ভালেই কৰিলে, মই মানে অকলে অকলে পঢ়ি পঢ়ি একদম বোৰ হৈ গৈছিলো। আপুনি আহিলে বিৰাট ভাল। এই হব হব, আপোনাৰ পচন্দ জনা আছে, ক'ৰবাত খাবলৈ নোপোৱা হাৰে চালে লগা এজনী লৈ আহিব। ছোৱালী বুলি ক'লে নহয়, অলপ ফকট হ'ব লাগে। ভাড়া ঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।